আপুনি বাৰু বিবাহিত নেকি? যদিহে আপুনি বিবাহিত তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে অতি গুৰুত্বপূৰ্ণ। যিকোনো মুহূৰ্ততে ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে আপোনাৰ লগত, কিয়নো এইখন পৃথিৱীতে এনে এটা জঘন্য কাণ্ড সংঘটিত হৈছে যিটো কাণ্ড শুনাৰ পিছত আপুনি হয়তো ভাবিবলৈ বাধ্য হ'ব যে মই কিয় বিবাহপাশত আবদ্ধ হ'লোঁ। এক জঘন্য, অমানৱীয়, অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ পুণেত। পত্নীক ফুৰিবলৈ যাবলৈ বাধা দিয়াৰ বাবে নিশাৰ শুই থকাৰ অৱস্থাতে পত্নীয়ে কোঠাৰে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে নিজ স্বামীক। হয়, আপোনালোকে ঠিকেই শুনিছে, এইবাৰ পত্নীয়ে কোঠাৰে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে নিজ স্বামীক। বহু সময়ত আমি দেখিবলৈ পাওঁ দেখিবলৈ শুনো যে স্বামীয়ে পত্নীক হত্যা কৰিলে, কিন্তু এইবাৰ আপোনালোকে শুনিবলৈ পাইছে যে পত্নীয়ে নিশা শুই থকাৰ অৱস্থাত স্বামীক কোঠাৰে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে। এক জঘন্য, এক অমানৱীয়, এক অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ পুণেত। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এইগৰাকী মহিলা। এইগৰাকী মহিলাৰ নাম হৈছে ৰেণুকা খান্না, আৰু এই যিজন স্বামী, সেই স্বামীজনে এইগৰাকী মহিলাক ফুৰিবলৈ যাবলৈ নিদিয়াৰ বাবে ৰাতি শুই থকাৰ অৱস্থাত পত্নীগৰাকীয়ে কোঠাৰে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে নিজ স্বামীক। কিমান ভয়ংকৰ, কিমান জঘন্য হ'ব পাৰে! সেই এলেগিলে এজন পুৰুষেই হওক, সেই এলেগিলে এগৰাকী নাৰীয়ে হওক, দোষী সদায় দোষীয়ে, আৰু যি পাপ কাম কৰিছে সেয়া পুৰুষ মহিলা কোনো কথা নাই, পাপী সদায় পাপীয়ে। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইগৰাকী মহিলাক। মহিলাগৰাকীক সোধপোছ কৰাৰ পাছতে সকলো কথাই খুলি ক'লে এইগৰাকী মহিলাই। ফুৰিবলৈ যাবলৈ বিচাৰিছিল বিদেশলৈ, বিদেশলৈ ফুৰিবলৈ যাবলৈ বাধা দিয়াৰ বাবে ৰাতি শুই থকাৰ অৱস্থাতে নিজ পত্নীগৰাকীয়ে কোঠাৰে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে এইজন নিখিল খান্না নামৰ যুৱকজনক। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ মহাৰাষ্ট্ৰৰ পুণেতে এতিয়া এক চাঞ্চল্যকৰ সৃষ্টি হৈছে। বহুতে ভাবিছে কিয় আমি বিবাহত আবদ্ধ হওঁ, সেয়া লাগিলে এগৰাকী মহিলাই হওক, সেয়া লাগিলে এজন পুৰুষেই হওক। যি জঘন্য কাণ্ডবোৰ সংঘটিত হ'বলৈ ধৰিছে পুৰুষ আৰু মহিলাৰ সকলৰ মাজত, সঁচাকৈ বহুতে ভাবিবলৈ বাধ্য হৈছে যে কিয় আমি বিবাহত আবদ্ধ হ'লোঁ। বিবাহত আবদ্ধ হৈ যিদৰে বহুতে যেনেকৈ শান্তি প্ৰিয়ে জীৱনটো অতিবাহিত কৰে, সংসাৰখন পালন কৰে সুখে দুখে, কিন্তু বহুতে একৰ মা পিতকৈ হত্যাকাণ্ডলৈকে ভয়ংকৰ ঘটনাবোৰ হ'বলৈ ধৰে। এনে কাণ্ডসমূহ যাতে কাৰোৰে লগত নঘটক, বুজাবুজি মাজেৰে যাতে নিজৰ জীৱনটো সম্পূৰ্ণকৈ সংসাৰখন যাতে পালন কৰিব পাৰে, তাৰে আমি কামনা কৰিছোঁ। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু নতুনকৈ যদি আহিছে পেজখন ফ'ল' কৰিব, ইউটিউবত যদি চাইছে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক, তাৰে কামনা কৰি এই ভিডিঅ'টো বুজাই লৈছোঁ। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ, জয় অসম।